আজি ভগনে দম্বল নাই কেমাইতি মানিলো হে কুকুইতে যাব লাগে আরে এটা মন কই আছে এ আমার কিবি তুপবি ভগনে বিহুরে পানি খাই খাই আইছে আজি তো দম্বল লাগে হেতে যে কথা মানি চলো না হয় না ভাই এটো নতুন যুগ এটো যে কথা মানি চলিব লাগিব এ কুকুই তো দম্বল করবে না রে পাপি করবে তো তোলার না আমার কথা কোন দামে घर दूजने बेमार खाने पानी ना पुखरी पानी खाई खाए बार माह तेरह बेमार कल क्या पानी पाम बहुत कौन बसंत जीवन में बात कि पैसा लगे क्यों तहत जल जीवन मिशन पानी टेप पा ना निकी हाँ इन पैसा कौन पा पे जल जीवन मिशन टेप बहुत दिल जल जीवन मिशन पानी टेप पाते देखो पैसा ना लगे सरकारे आमार कारणे आनिछे जल जीवन आँचनि सरकारे बिना खरचत आमार घरे घरे पानी टेप बहाय दिब आरो एई पानी एकेबारे परिष्कार आरो इयात कोनो धरनेर आयोजन ना थाके एई पानी बिशुद्ध पानी खाले एने आमार शरीरटा सुस्थ थाके आजिकालि आरो आगर दरे पानीर टेप जोगान धरिबार बाबे कोनो असुविधा नाइ माहे माहे सारा बहुत पैसा दिब लागिब आमि दुखिया मानुष इमान पैसा कोत पाम हे ना लागे ओ सामान्य माइके मासुलर बिनिमय चलि थाकिब एई पानीर टेप আপোনালোকে বছৰত বেমাৰত ভুগি যিমান টকা খৰচ কৰে তাতকৈ অধিক কম মূল্যতে পানী টেপখন বহাই থব চৰকাৰে ইমান সুবিধা দিছে আমাৰ কাৰণে তই পানী টেপখন বহাইলা আৰু ওচৰ চুবুৰীয়া মানুহবিলাকক এই বিষয়ে কওঁ এটা কথা কওঁ শুন আমি যে পানী খাওঁ পানীটো বিশুদ্ধ হ'ব লাগে আৰু পানীৰ পাত্ৰডাল পৰিষ্কাৰ কৰি ৰাখিব লাগে তেনেতে আমাৰ বেমাৰ আজাৰ একো নহয় আৰু ঘৰৰ নলা নৰ্দমাবোৰ ভালকৈ চাফ কৰিব ৰাখিব লাগে তাৰপৰা বহুত পানী জমা হৈ থাকিলে তাত বহুত বীজাণু উৎপন্ন হয় ও হয় নাকি আজি না আমি বুঝিলো সরকারে যখন আমার পানি পানি ধুনিয়া সুবিধা করে দিছে ও ডাঙরিয়া আপনি না হলে পানি টাপ লগা লড়ে ফোন করে মাটি পাঠিয়ে আছেন দেখিলে রাইস প্রথমে তো পানি ট্যাপ দিবলে আহতে কি হল এর পিছত কি হয় সাহ এ নলাই এ পানি এটো মোৰ গাত দোষ নাই আপোনালোকৰ আপোনাৰ ঘৰত পানী নাই কিন্তু আপোনালোকৰ কিটাৰ মানুহ ঘৰ যদি ৰাতিপুৱাৰ পৰা গধূলিলৈ টেপটো খুলি ৰাখে তেন্তে ক'ত পানী পাব এই কামটো মই এনে কৰিম কিয় কামটো এৰিবি আকৌ তহঁতক চৰকাৰে এংগেজমেণ্ট লেটাৰৰ প্ৰতি মাহে 4500 টকা দিব বুলি গম পাইছেনে কি কয় মই তেন্তে আজিৰ পৰা ভালকৈ কাম কৰিম দে আনি আহি যাব টেনশ্যন কৰিব নালাগে দেখিলে ৰাইজ পানী টেপ লগোৱাৰ পিছত কি হৈছে আৰু এটা মুখ্য ভূমিকাৰ কথা কোৱা নাই হ'ব চাওকচোন জল জীবন মিশন পানী টেপ আর পানী পরিষ্কার করবলে সরকারে আমাক কিট দিব লগতে গাঁওতে এখন সজাগতা সভা পাতিম নহয় নাকি বুঝলে নহয় সরকার আহক তেন্তে আমার বাবে সরকারে অনা জল জীবন মিশন সফল করুক ঘরে ঘরে থাকক বিশুদ্ধ পানি সকলের মুখত রোগ সুখর হাই।